रातिपुआ दक्षिण माकरा उमरालीर घरत बनरिया हाथिए आहिकिने जेनेके घर घरर आसबासपत्र डेमेज करि दिए ए बिखयत तेखते फरेस्ट आमार कुकुन फरेस्टत माने गइसिले रिपोर्ट दाखिल करिसे लगते रिपोर्ट दाखिल करार लगे हिते आहि साबो लागिसिले किन्तु हिते आहि सोआ नाय हेकारणे आमि आम आदमी पार्टीर फालपरा एटा সজাতি দল আমি ইয়াত চাবলৈ আহিছোঁ। আহি কিনে চালোঁ, সঁচাকৈ তেখেতৰ ঘৰ বা ঘৰৰ যি ধান আছিলে সকলো উলিয়াই খালে। সেই গতিকে আমাৰ যি অসম চৰকাৰৰ যি বনমন্ত্ৰী আছে, এই বনমন্ত্ৰীক আমি অতি বিনম্ৰভাৱে আবেদন কৰিছোঁ যাতে অতি সোনকালে এই বনৰীয়া হাতীয়ে যি অত্যাচাৰ সাধাৰণ ৰাইজৰ ওপৰত চলাই আছে ইয়াৰ এটা বিহিত ব্যৱস্থা কৰে। আৰু এটা কথা আমি চাই আছোঁ যে অসম চৰকাৰৰ যিমানবোৰ ডিপাৰ্টমেণ্ট আছে সাধাৰণ মানুহৰ ওপৰত যেনেকৈ অত্যাচাৰ চলি আছে, এই অত্যাচাৰৰ যি মানে মানুহক সান্তনা বা মানুহৰ যিটো মানে সুবিধা দিব লাগে সেইখিনি দিয়াত সিহঁতে অপৰাগ হৈছে। আৰু সেইকাৰণে আমি সিহঁতৰ সকলো ডিপাৰ্টমেণ্টক মানে আবেদন কৰিছোঁ যাতে সাধাৰণ মানুহৰ অধিকাৰৰ বাবে ইহঁতৰ যি কৰিবলগীয়া কাম সেইখিনি যাতে ইহঁতে কৰে। অন্যথাই আমি আম আদমী পাৰ্টীৰ ফালৰ পৰা আমি বৃহত্তৰ গণতান্ত্ৰিক আন্দোলন কৰিবলৈ বাধ্য হ'ম। তো দ্বিতীয়তে আমাৰ যি বিজনী বিধায়ক আছে অজয় কুমাৰ ৰায়, তেখেতেও মানে আজি সাধাৰণ মানুহৰ ওপৰত যি মানে বিভিন্ন ফালৰ পৰা যেনেকৈ অত্যাচাৰ হৈ আছে, বিভিন্ন মানুহৰ অধিকাৰ লৈ যেনেকৈ চৰকাৰে চিনিমিনি খেলি আছে, সেইটো লৈ তেখেতে কেতিয়াও কোনো খবৰ খাতি ল'বলৈ কেতিয়াও মানে অহা নাই। তো তেখেতক আমি অনুৰোধ কৰিছোঁ তেখেতৰ গাঁৱত আহক, ভিতৰুৱা অঞ্চলবোৰত ঘূৰি চাই যাওক কেনেকৈ সাধাৰণ মানুহবোৰ দিন কাটি আছে, দিন যাপন কৰি আছে, ইহঁতে চাব লাগে, এম এল এ আহিব লাগে। তো তেখেতক আমি অনুৰোধ কৰিছোঁ তেখেতো আহক, আহি চাওক আৰু যিমান মানুহবিলাক মানে এই বনৰীয়া হাতীৰ মানে পৰা মানে অত্যাচাৰিত হৈ আছে সিহঁতৰ যাতে ভৱিষ্যতে আৰু এনেকৈ নহয়, সিহঁতে যাতে ক্ষতিপূৰণ পায় সেইটো চাব লাগে। আৰু এনেকৈ আমি এটা মানে মেছেজো পাইছোঁ যে যিমান অত্যাচাৰ হৈ আছে গভমেণ্টৰ ফালৰ পৰা যি যিমানখিনি মানে সিহঁতে অনুদান পাব লাগিছিলে সেই অনুদানখিনি পাওঁতে সদায় মানে লেহেমীয়া হৈছে। তো আমি সেইখিনি যাতে লেহেমীয়া নহয় তাৰ প্ৰতিও আমি অনুৰোধ কৰিছোঁ। দ্বিতীয়তে আমাৰ যি মানে সাধাৰণ মানুহৰ যি আমাৰ এই অঞ্চলত মানে অসুবিধা আছে ফৰেষ্টৰ, বিশেষকৈ ফৰেষ্টৰ সমস্যাটোৱে মই আজি কৈছোঁ যে ফৰেষ্টৰ ওচৰে পাঁজৰে থকা যিবোৰ গাঁও আছে এই গাঁওবিলাকৰ মানে সদায় মানে আহি কিনে হাতীয়ে আহি অত্যাচাৰ চলাই আছে। ৰাতিপুৱা অনুমান 3টামান বজাত চিৰাং জিলাৰ বিজনী মহকুমাৰ অন্তৰ্গত 2 নং দক্ষিণ মাকৰা গাঁৱত বনৰে হাতীয়ে তাণ্ডৱ চলাই মোৰ নিজৰে থকা ঘৰখন ভাঙি লণ্ডভণ্ড কৰে, লগতে ঘৰৰ বিভিন্ন ধৰণৰ আচবাব পত্ৰ নষ্ট কৰে, লগতে ধান পাঁচ সাত মোনৰ নিচিনা লৈ যায়, সি মানে খাই তৈলং কৰে। লগতে মই এষাৰ কথা অসমৰ মাননীয় বনমন্ত্ৰী মহোদয়ক অনুৰোধ জনাওঁ যাতে আমাৰ নিৰীহ জনসাধাৰণৰ ওপৰত এনেকুৱা বন্যহস্তীয়ে তাণ্ডৱ কৰি বিভিন্ন ঠাইত বিভিন্নজনৰ ঘৰ দুৱাৰ ভাঙি লণ্ডভণ্ড কৰি আমাক যি মানে অস্বস্তি ভোগাইছে, তে যাৰ ফলত মই মন্ত্ৰী মহোদয়ক অনুৰোধ জনাওঁ যাতে আমাৰ চিৰাং জিলাৰ বিজনী মহকুমাৰ অন্তৰ্গত কুকলুং ফৰেষ্ট যিটো মানাহ বনাঞ্চল তাত যাতে অলপ মানে শ্বৰ্ট লাইনৰ ব্যৱস্থা কৰি দিয়ে, হ'লেও আমাৰ নিৰীহ জনসাধাৰণক মানে শান্তিত ৰখাৰ চেষ্টা কৰে যেন এইখিনি মোৰ।